কৃষ্ণ শ্রীমদ্ ভাগবত একাদশ স্কন্ধ নিমি নবসিদ্ধ সংবাদ মঙ্গলাচরণ পদ। জয় জয় কৃষ্ণ কৃপা ময়ম হেশ্বর, যার আজ্ঞা পালে প্রজা পতি হরি হর। কোটি কোটি ব্রহ্মাণ্ড সৃজন্ত যার মায়া, জয় সনাতন নিত্য নিরঞ্জন কায়া। এ রাম নমো মধুরী পুরাম মূর মহাগুরু, অন্ত করু অন্ত কভ কত কল্প তরু। ইয়াতি পাতকী উতৰে যাহাক স্মৰণে, কৰো নমস্কাৰ কোটি কৃষ্ণৰ চৰণে। হে ৰামে প্ৰভু পদ পংকজক ধৰি দয়ত, যেন মতে বুজুতিকা ভাক্ষৰ সন্মত। কৃষ্ণৰ ইয়া দেখে আমি হস্ৰদীৰ্ঘ ছন্দে, বিৰচিবু নৱসিদ্ধ কথা প্ৰবন্ধে। নাৰদ বাসুদেৱ সংবাদ পদ। বৈকুণ্ঠৰ শাস্ত্ৰ গীতু মহাভাগৱত, পাইল পৰীক্ষিতে সুপ মুনিৰ মুখত। হাত দিন শুনি সুখে তৰিলা নিপতি, ঘূৰ কলি যুগে ইয়াত পৰে নাই গতি। ভোক নিগণতি গুণী মোক পৰীক্ষিত, বসুদেৱ নাৰদ সংবাদ বিপৰীত। নিমি নৱসিদ্ধে যেন বৈলা উপাখ্যান, কহু কামকে ৰাজা শুয়ো সাৱধান। বাৰে বাৰে নাৰদক পঠান্ত মাধৱে, নেৰন্ত দ্বাৰকা ঋষি কৃষ্ণ গৌৰৱে। জীৱন্তে মুকুটতেহু জানিবা সাক্ষাৎ, তথাপি উৎসুক ইয়াতি কৃষ্ণৰ সেৱাত। মুকুতি সুখটো কৰি ভকতি শিৱৰ, নভজে কৃষ্ণ কলোক কিনো কৰ্মজৰ। বাক্য কৰ্ণ মন মুখ আছৈ মানে যাৰ, কৃষ্ণ ভকতিত সমস্তৰে অধিকাৰ। ইয়ে ৰাম
আমি কৃষ্ণ পদ পঙ্কজক ভজে ব্রহ্মা হরে নরতনু পায়াতে যে কমন পামরে স্থানে মনুষ্যমি তুর নেরাই হাত তথাপি নভজি মরে কৰি আত্মঘাত কৃষ্ণ সেৱাতে মাত্ৰ গুচৈ মৃত্যু ভয় জানিয়া কৃষ্ণক ভজা কৰি নিশ্চয় দিনে কনাৰদ গৈলা বসুদেৱ ঘৰে দেখি বসুদেৱে তাংক পুজিলা সাদৰে কৰিলা প্ৰণাম পাছে আসনে বসাই বুলিলাব বিনয় বাক্য নাৰদ কছাই পিতৃ মাতৃ আখিলে পুতৰ যেন সুখ সিহন্ত আগমনত দুখীৰ গুচৈ দুখ সেহি মতে ভগৱন্ত তজু আগমনে সমস্তৰে কুশল হুয়নে দেৱতাটো কৰি শ্ৰেষ্ঠ সুন্ত সাধুজন সাধু কন্তে সৰ্বসুখ অনুক্ষণ আছৈ সুখ দুখ দুই দেৱক পূজনে কেৱলে সুখক মাত্ৰ সাধে সাধুজনে পূজাবনুৰূপে দেৱতা দেই ফল কৰন্ত কৰোণা মাত্ৰ ভকত সকল তোমাৰ দিখ যাৰা শ্ৰী কৃষ্ণ মন তা সম্বাৰ এহি মত ফুবয়া চৰণ ভৈলো কীতাৰ্থ যদি ঋষি মহাশয় তথাপিতো পুছু ভাগৱত ধৰ্মচয় পৰম শ্ৰদ্ধায়ে যাক শুনিলে মাত্ৰকে দুৰ্ঘোৰ সংসাৰ দুখ তৰে সৰ্বলোকে দেৱৰ মায়ায়ে মোৰ মোহ ভৈল মন পুত্ৰ কামে কৃষ্ণক কৰিলো আৰাধন ৰামে যদ্যপি মুকুতি দেন্ত মুকুন্দে সদায় তাংকু নবাঞ্চিলো পূৰ্বে পুত্ৰ আশায় যেন মতে তৰুৱা দে সংসাৰৰ ক্লেশ মহামুনি দিও মোক সেহি উপদেশ দুখিলা কৃষ্ণক তুমি জীৱত ভকতি আমাক শিকায়ো তাক সমস্তে সম্প্ৰতি যেবে বসুদেৱ হেন পুচিলা হৰিষি হৰি স্মৰি আতি প্ৰীতি ভৈলা দেৱৰিষি ৰামে পুলকিত তনু মনে মিলি লয়াহ্লাদ পাছে বসুদেৱক কৰিলা সাধুবাদ
নাৰদ বদতি বসু দেৱ মহাশয় ধন্য ধন্য সাধু বুদ্ধি কৰিলা নিশ্চয় কুশীলা পৰম ভাগৱত ধৰ্মজত যাহা কস্মৰণে শুৱে পবিত্ৰ জগত শুনে বা ভনে বা স্মৰে নতু বায়াদৰে আনে বা গাৱন্তে জীৱা অভিনন্দা কৰে দেৱ বিশ্বদোহী কুপ্ৰবৃত্ৰ কৰে আতি হেন ধৰ্ম শুনিবেতো মাৰ ভৈলামতি শ্ৰৱণ কীৰ্তনে যাৰ হিজৈ পুণ্যবন সুমৰাইলা মোক আজি হেন নাৰায়ণ কিনো উপকাৰ কৰিলা মহাশয় জানিলো ভৈলে কমোৰ মহা ভাগ্যোদয় যিটো কথা মুতপু চিলা মহামতি আৰু ইতিহাস এক শুনি সম্প্ৰতি নৱসিদ্ধসমে নিমি ৰাজাৰ সংবাদ শ্ৰৱণ মাত্ৰকে মনে মিলি বেয়ালাদ শুনা সেই কথা তুমি স্থিৰ কৰি মন ভাগৱত ধৰ্মৰ আশ্ৰয় নিৰূপণ স্বয়ম্ভু বহুত প্ৰিয় ব্ৰত মহাশয় আছিলা অগ্নিধ্ৰ নামে তাহা নতনয় অগ্নিধৰ পুত্ৰ ভৈলা নাভি নৰপতি নাভিৰত নয় ভৈলা ৰিক বহুমতি বসুদেৱ অংশে আখি ভৈলা অৱতাৰ কৰিলা লোকত মুখ্য ধৰ্ম প্ৰচাৰ তান্ত খন্তে উপজিলা পুত্ৰ একশত শ্ৰেষ্ঠ ভৈলা ভৰত পৰম ভাগৱত যাৰ নামে খ্যাত ভৈলা ভাৰত বৰিঘ দেশ বিষয় সুখ বিস্তাৰ সদীঘ তৰুণ কালতে মাধৱক মনে ধৰি তপোবনে এক মনে আৰাধিলা হৰি হে ৰামে তিনি জন্ম পাইলাতে ভগৱন্ত গতি আৰু নৱজন ভৈলা নৱবৰ্ষপতি একাদিক আখি জন ভৈলা দীৰ্য প্ৰায় থাকিল লোকত কৰ্ম কাণ্ড পৰ্বত্ৰায় ৰাম ভৈলা মহাসিদ্ধ জ্ঞানী নজন ঈশ্বৰ কৃষ্ণক মাত্ৰ কৰে নিৰূপণ
বিয়ন্তরিখ চতুৰ্থ প্ৰবুদ্ধ অপৰ পিৰিলপলায়ন আবিসূত্ৰ শুদ্ধ দ্ৰমিল শ্ৰমশকৰ ভাজন নৱম ইহি নৱসিদ্ধ সদি ভকত পৰম ইটো স্থূল সূক্ষ্ম ৰূপ বিশ্ব চৰাচৰ অবে নাৰায়ণময় দেখে নিৰন্তৰ কিন্তু আপোনাত হন্তে নোৱে ব্যতিৰে দেখিয়া ভ্ৰমন্ত হৈ জগত যতে সুৰসিদ্ধ সাধ্য যজ্ঞ গন্ধৰ্ব কিন্নৰ নৰ নাগ শংকৰ ৰণ বিদ্যাধৰ সৰ্বদা ভ্ৰমিয়া ফুৰে তাখম্বাৰ পুৰে গমন কৰন্ত নিত্ৰ গোলোক নগৰে কাহাতো কিঞ্চিত মনে নাহি আকোপতি আকাশে সঞ্চৰে হবে অবাধিত গতি ঋষি গণ সমেত ৰাজা মহাশয় কৰে মহাযজ্ঞ আতি আনন্দ হৃদয় ভৈলা নৱসিদ্ধ হেহি সভাত প্ৰৱেশ সূৰ্য সমজলে দেহা দিগম্বৰ বেশ মহাভাগৱত সবে অকস্মাতে আইলা দেখিয়া ভাৰ দুক বিস্ময় কম পাইলা তাকম্বাক দেখিয়াতি সচকিত মতি গুৰু পুৰোহিত হমে উঠিলানি পতি মূৰ্তি ধৰি অগণি কুণ্ডৰ ভৈলা বাজ সাদৰিলা সিদ্ধ সমস্তক সামৰাজ ৰামাচাৰ্য ঋত্বিজ সমে যজ্ঞ কাৰ্য এৰি কৰিলা শুশ্ৰূষা সিদ্ধ সমস্তকে বেৰি
সাধু সংগে হবাৰু নিৰ্মল ভৈলা মতি সঘনে উপজে কৃষ্ণ চৰণত ৰতি বিনায় অলংকাৰে কৰে শৰীৰ দিবিদি তাকম্বাক দেখিয়ানি মিৰমহাবৃদি কৰিলাখনে বৈখাই চৰণত পূজা প্ৰণামী বিনাৱৈ কৃতাঞ্জলি কৰি ৰাজা পৰম ভকত তাখম্বাক জানি মনে আখনে বখায়া ৰংগে পূজিলা চৰণে শৰীৰৰ কান্তিয়ে প্ৰকাশে সভাখান সাক্ষাতে দেখিয়া যেন ব্ৰহ্মাৰ নন্দন তাকম্বাক দেখি ৰাজা প্ৰীতি কলভিলা অৱনতে নিজয় অভিমত পুছিলা জানিলো তোমৰা পাৰি কদ গোবিন্দৰ প্ৰমিত্ৰ কৰিয়া পুৰা লোক নিৰন্তৰ হে ৰামে ভৈলো কি তাঠ পদ ৰেণু পায়ামি জানিলো আজি খেমুত তুষ্ট কৃষ্ণ স্বামী যদি নৰ তনুইটো ক্ষণিকয়থিৰ তথাপি দুৰ্লভ মানু মনুষ্য শৰীৰ তাহাতো দুৰ্লভ মানু ভকতৰ সংগ লভিলো দুৰ্লভ লাভ কিনো ভৈল ৰঙ অবাৰো পাৱত পৰি পুচু প্ৰণিপাতে পুনৱাইতন্তিক সুখ কহিওৱা মাতে অসাৰ সংসাৰয়াত কিছু নাহি সিদ্ধি ভকতৰ সংগয়নো ক্ষণে নৱনিধি কোনবাৰ ৰহস্য ধৰ্ম কহিও কতাক জাত তুষ্ট হৈয়া কৃষ্ণে দেন্তয়া পুনাক তাক জানিবাক যদি যোগ্য হওঁ আমি
তাকো কোন মায়া কোন উপায়ে তৰি তাকো এরামে কাক বুলি ব্ৰহ্ম কৰ্ম যোগ কাৰনাম অৱতৰি কেশৱে কৰন্ত কোন কাম কোন যোগ ধৰ্ময় অভক্তৰ কেন গতি এহি নৱ গোটা প্ৰশ্ন পুছিলানি পতি নাৰদ বদতি গুণা বসুদেৱ সন্ত এহি মতে নিমিজেবে প্ৰশ্ন কৰিলন্ত শুনি সিদ্ধ হবে মহা প্ৰীতি কলভিলা ৰীতি যশোদস্য নিপতিক প্ৰশংসিলা কাম নৱসিদ্ধে সিদ্ধান্ত দি লন্তয় অনুক্ৰমে আত্যন্তিক সুখ কবি কহিলা প্ৰথমতে কবি সিদ্ধে দিলন্ত উত্তৰ শুনা মহাৰাজ কহো কথা ৰাজা মহা মোহে অন্ধ প্ৰায় পুত্ৰ দ্বাৰা দেহ দেখে আকুল দায় সিহবৰ একো কালে নুগুচয় ভয় যাবে কৃষ্ণ প্ৰদাম বুজে হেৱান ৰাম ৰাম কৃষ্ণ প্ৰদ সেৱা দেখে হৰে ভৱ দুখ তাহাকে বুলয় ৰাজা আত্যন্তিক দুখ কৃষ্ণ হৰি ৰাম